কালি পুরো আজি লৈকে তিনটা ফুল খাই দিলা মানে কালি দিনত 16 প্যাক রাতি 16 প্যাক আজি দিনত 16 প্যাক মানে 48 প্যাক মারি দিলি পাকেশ ভাইটি ও তো কেনে কে জানলি ও মানে এক কোয়ার্টার সাইকে ধইছো প্যাক এখানে পুরা জানা ন এই এবলাক জেনারেল নলেজ কথা এ মডার প্যাক টুথে জেনারেল নলেজ থাকে রাকেশ দা কি চাই আছে এ জ্বলি থকা ধূপডাল কিয় চাই আছে চোৱাচোন ধূপডাল নিজেই কেনেকে জ্বলি জ্বলি ছাই হৈ গৈছে আৰু গোটেই পৰিৱেশটো সুগন্ধি বিলাই আছে আমাৰ মহান শিক্ষাগুৰুসকল এই ধূপডালৰ দৰে নহয়নে একদম সঁচা কথা প্ৰতিগৰাকী শিক্ষাগুৰুৱে বৰ মহান আচলতে কি জানা ৰিষ্টা প্ৰতিগৰাকী শিক্ষাগুৰুৱে নিজৰ ছাত্ৰ সমাজ পৰিৱেশ এইবোৰৰ কথা চিন্তা কৰি এইবোৰৰ কাৰণে কাম কৰি কৰি ক'ব নোৱাৰাকে মহান হৈ যায় মহৎ হৈ যায় একদম সঁচা কথা ৰাকেশ দা আজি এই পবিত্ৰ শিক্ষক দিৱসত প্ৰতিজন শিক্ষাগুৰুলৈ আমাৰ সশ্ৰদ্ধ প্ৰণাম বহিছা এয়া এই দুদিন যে অহা নাছিলো মাহীহঁতৰ ঘৰলৈ গৈছিলো মাহী ছোৱালীজনী বিয়া আছিলে উদয়পুৰত আছিলে উদয়পুৰত কিয় হ'ব ডিব্ৰুগড়ত অ তাত যে বহুত ধুনীয়া ধুনীয়া ফটো উঠিছো চাবা এই নাচোৱা নাই মোৰ মানে হাতটো বিষাই আছে আজি চকুৰেহে চাবা ফটো অথনিবাচোন মোবাইলটো টিপিয়ে আছিলা এই নহয় মোৰ মানে হাতৰ বিষ হৈ থাকিলে মোৰ একো কৰিবলৈ মন নাযায় গম পোৱা নাই এতিয়া উপায় নাই এতিয়া কষ্ট মাছ হ'লেও চাব লাগিব কি নুচাওঁ নালাগে চাব কি জুইৰ পৰা থানা বচোৱাৰ ব্যৱস্থা এটা কৰি আছো মানে এই সাংঘাতিক কথা হৈছে লোকেল বাকিন্দা হৈছে পশ্চিমবংগ দিদিয়ে গোটেইখন জ্বলাই দিম বুলি কৈছে তোমাকতো এক নম্বৰতে বচাব লাগিব বোলা আহা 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 ক'ত ইমানকে বুজালো আকৌ যে বাল্টিটো লৈ আহিলি তই ঐ ইয়াত পানী নাই নহয় বেলেগ মাল্টা আছে সেইটো যদি ব্যৱহাৰ কৰো জুই নুমাবই লেলা তই ইয়াত ফায়াৰ ব্ৰিগেডৰ গাড়ীখন সোমাই আনিছ নেকি এইটোৱে জুই নুমাব বেলেগ মাল আনিছো তেনেহলে কি আনিছ নো অ গাইজ এ পাগল হৈছে এটো এ নাই হোৱা অ গাইজ এই কি আনিছা তাত অ মোক দাদা এফলা হক কিয় এ মাটিছে যেতিয়া যাওকচোন কিনো কৰে চাওক যাওক যা তো ধৰি লওক আপোনাৰ গাত জুইকুৱা লাগি গ'ল জুইকুৱা জ্বলাই দিলে বেছি ভাল হ'ব ন মেচটো দিয়কচোন মই চিগেট খাম মোক মেচ বিচাৰিছো এই এনেই দেখুৱাচোন এনেই দেখুৱা অ হ'ব ধৰি লওক ৰাইজৰ গাত জুই লাগি গ'ল দেই তাৰপিছত আমি এইখন দেখিছে নাই এইখন উলিয়াই ল'লো এইখন এখন বস্তা পানীত জুবিয়াই লোৱা বস্তা এতিয়া জুইকুৱা লগাৰ পিছত গাইজক আমি এনেকে কৰি এনেকে মেৰিয়াই ধুই দিওঁ তাৰপিছত জুই গ'ল কোনো বাইদেউ দিদিয়ে জুই চুই লগাব নোৱাৰে এইবিলাক বাদ দিয়াচোন অ কবাত কয় দিলে দেখোন জুই লগাম বুলি অ দমৰা কৈছেহে লগাব নোৱাৰে নহয় অসম ইমান দুৰ্বল নহয় যে কাৰোবাৰ দমত ভয় খাবলে অসমীয়াৰ অসমীয়া গিৰিধে চবেই ভয় খাব লাগিব নিজৰ বুলি বুজিছ নহয় বুজিছো এই এতিয়া তই কি বুলি কবি এটাই কম আও জয়াই অসম জয়াই অসম Thank you.
তই যে ইফালৰ পৰা সিফালে পাইচাৰি কৰি আছ, কিবা আছে যদিনো নক কেলে আছে মানে হেৰি কাইলৈ চিনাকি মানুহ তাত সকামে ভাগ পাতিছে। মই এতিয়া এইবিলাক সকাম চকাম খাবলৈ যাব নোৱাৰো দেই। তই যাব নালাগে, মই যাম। অঁ যা, মোক আকৌ কেলে কৈ আছ? কথা আছে মানে ই সকামত মানে ৰসগোল্লা দিব। সকামত ৰসগোল্লা দিব? মা প্ৰসাদৰ সলনি আজিকালি সকাম বিলাকত ৰসগোল্লা দিয়া হল নেকি? মানুহবিলাকো আৰু দেই বৰ মডাৰ্ণ হৈ গল আৰু। তই কথাটো শুনচোন। হেই, মই এইবোৰ কথা শুনি থাকিব নোৱাৰো দেই। ভাগিনীজনীয়ে পৰ্বতাৰোহণ কৰে, এবাৰ বাহিৰলৈ গৈছিল, তাতেও তাই সাকসেসফুলি পৰ্বতাৰোহণ কৰিলে। তাকে কলে বাইদেউ। বাইদেউ মানে আপোনাৰ নিজৰ বাইদেউ? খুৰাৰ ছোৱালী। ভাগিনীজনী সৰুৰে পৰা এইবিলাকত চখ আছে। মোৰো নহয়। অঁ, আগতে কিমান পাহাৰ পৰ্বত বগালো তাৰ হিচাপে নাই। হয় নেকি? কোনটো পাহাৰ বগালা? কি ছাৰ, কি সুধিছে? কোনটো পাহাৰ বগাইছা সেইটো সুধিছো। ঢেৰ বগাইছো নহয়। নাম কোৱা, নাম এটাতো থাকিব ন? নাম মানে ঘপককে এতিয়া মনলৈ অহা নাইকিয়া। মই মনত পৰিলে আপোনাক কৈ যামহি দিয়ক। আহি আছো ৰ'ব। এনেই বম এটা ফুটাই থৈ যায় আৰু দেই। ৰাম, কি হ'ল? কথাটো শুনচোন। কি শুনিব লাগে হা? এই মা প্ৰসাদৰ ঠাইত ৰসগোল্লা দিয়া কথাটো হা? এইটো বুজা নাই, মা প্ৰসাদো দিব, এই লগত ৰসগোল্লা এটাকৈ দিব। তেতিয়াহ'লে ঠিক আছে, তই যাবি। আকৌ বাই লৈ গ'ল, তাইৰ কথা কোনে মানে ধৈৰ্যই নাই। অ ভণ্টি, তোমাক খুন্দি আছো নেকি? তুমি যে এনেকে দম্ভালি মাৰিছা, নিজৰ কাম কৰা। চকুৰে দেখা নাপাওঁ নেকি? চৰি চৰি। ঐ, কি হৈছ তোমাৰ? জাকে জাকে খুনিয়াই আছা যে। আই, তোমাক খুনি আছো নেকি? কি কাৰণে চিঞৰিছা? নিজৰ কাম কৰা। কি হল দেখিছে ছাৰ, কেনেকে কোচত বহি দিছে ই? চৰি ছাৰ, মানে হেৰি ফেচবুকত মানে কিবা আপডেট এটা চাই আছো। কিনো ইমান ইণ্টাৰেষ্টিং আপডেট? এজনে কিবা পোষ্ট এটা দিলে, এতিয়া ৰাইজে নিজৰ বুলি ধুই আছে। এয়া চাওক, এয়া চাওক। ভণ্টিজনীও মানে ভয়ংকৰ মাইকী মানুহ দেই। অ ভণ্টি, এই কিয় তেতুফালি মৰিছ হা? মোক নেদেখাকে মানে থাকিবই নোৱাৰা হলি। তই কথাটো শুনচোন। অ দে, কি কথা কচোন, ক দে ক। মানে সকামৰ শেষতা ৰসগোল্লা অৰ্ডাৰটো মই ললো। আমাৰ দোকানত দেখোন ৰসগোল্লা নবনাওৱে। বেলেগৰ পৰা 10 টকাকৈ কিনি আনিম, 15 টকাত বিকিম। অ' হৰি হিৰো, তই 5 টকাকে লাভ লবি। এই মানুহটোৱে যদি এইবোৰ কথা শুনে, তোৰ ইজ্জতো থাকিবনে বাৰু? আৰে এইবিলাক গম নাপায়, আৰু ব্যৱসায়ততো এক্সপৰ্ট ইম্পৰ্ট থাকেই। ৰসগোল্লাৰো এক্সপৰ্ট ইম্পৰ্ট বিজনেছ। এটা কাম কৰচোন, তই মোক 1000 টকা এটা দেচোন। তই তাৰ মানে এটাত 5 টকাকে লাভ ল'বি? দুটকা মোৰ, 3 টকা তোৰ। কিয় ফাইনেন্স কৰিম ন মই? মান্তি হ যদি ক, এতিয়াই পইচা পাবি, নহলে নাই যা। হব নাই, হব দে, ৰ লৈ আহোগে। দেখিলে, ই মোতকৈও বেছি বিজনেছমেন। ও
হয় নতো বাবা বৰ বেলেগ বেলেগ কমেণ্ট দি আছে অ মইতো ৰাতিপুৱা পৰা এইটোতে ব্যস্ত হৈ আছো ফেচবুক একদম গৰম হৈ আছে ঐ ঐ এইটো চোৱা কমেণ্ট চোৱা এইবোৰ আপডেট দিয়াতকৈ মংগল গ্ৰহত গাহৰি পোহক বেলেগ গৈছে হৰা একেবাৰে কাপোৰ ঠুকুচা দি ঠুকুচিছে দেখোন এই বা কিহত ব্যস্ত হয় সকলো অ ছাৰ মানে ছাৰ এই ফেচবুকত আপডেট এটা চাই আছো কোনটো ৰাকেশ মোক দেখুৱাটো নেকি হয় ছাৰ এতিয়া একে কমেণ্ট যুদ্ধ চলি আছে বম ধুইছে ছাৰ ইছ ৰাম ৰাম এইটো কমেণ্ট চাই ৰাম দেখিছা নাই কেডৰা লিখিছে ঐ এইজনলৈ চোৱা ঐ এইটো মনটো এইটো মই চিনি পাওঁ অঁ কমল এই আবেলি ৰসগোল্লা আৰু চিঙৰা কেইটামান লৈ আহিবাচোন কিয় ছাৰ এনেই ষ্টাফক খুৱাম অলপ কিয় আপোনাৰ বিয়া ঠিক হৈছে নেকি ছাৰ বিয়া ঠিক হলেহে অকল ৰসগোল্লা চিঙৰা খায় নেকি তেনেহ'লে কিয় খুৱাব ছাৰ এনেই আৰু খুৱাম তুমি খালি কিমান কি লাগে হিচাপটো মোক কৈ দিবা হ'ব ছাৰ ছাৰ কিন্তু এটা এটা বেছিকৈ আনিম কিয় মানে ছাৰ হাচনা আনালৈকেও লৈ যাম বুলি ভাবিছো ইমান মৰম হ'ব দিয়া ঠিক আহিবা হ'ব দে ল'ৰা ছোৱালী হয় কামত ধৰ কামত ধৰ ৰব কমেণ্টবোৰ পঢ়ি মজা লাগিছে অ এৰিবই পৰা নাই ন আজি দিনটো এইবিলাক কৰি পাৰ কৰি দিন নেকি আৰু মই খৰচটোকো কৈছো চাবলে হৰা দেখিলা কি ধুনীয়া বস্তু এটা টাইম পাছ কৰিবলৈ দি দিলো তাৰ পাছত কি হ'ব ছাৰ ছাৰ কি ছাৰ কোনোবাই কিবা এটা আপডেট দিছে তাতে কোনোবাই কমেণ্ট মাৰিছে কমেণ্টত এখন যুদ্ধ চলিছে আৰু আমি কাম বন বাদ দি সেইবোৰক লৈ নিজৰ দিনটো বৰবাদ কৰি আছো তাতে আমাৰ কি লাভ হ'ব সেইটোৱেইতো ছাৰ আমাৰ একো লাভ নাই হাই বন কৰ বন কৰ ভাল লাগে কিবা এটা ছাৰ এইবোৰ হৈছে ৱেষ্টেজ অফ টাইম এণ্ড এনাৰ্জি এইবোৰ ডেইলি চলি থাকিব এদিন কোনোবাই কিবা আপডেট দিব সকলোৱে মিলি কিবা এটা কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰিব দুদিন তিনিদিন কমেণ্টৰ যুদ্ধ চলিব তাৰপিছত চব ঠাণ্ডা আমাৰ কি লাভ হ'ব এ একোডাল নহয় ছাৰ এতিয়া কি কৰিবা আৰু আমাৰ থোৱা আৰু মোবাইল চোবাইল ধৰো আৰু ঐ ল'ৰা আজি দোকান চোকান নেযাওঁ নে কিয় ঐ তই পগলা হলি নেকি বাৰু ভিতৰত যে চচমা তচমা পিন্ধি আছ মুকুতাদা কিবা এটা যে কৈ আছো শুনা নাই নেকি চকু অসু হৈছে নেকি বাৰু অ ঐ অ এইটো মানে একেবাৰে ভৰ ঘুমতি কি হল হা কিয় এনেকে চব খাইছ এই ছানগ্লাছযোৰ পিন্ধি পেলাই দিনতে এইবোৰ কি ভেকু ভাওনা কৰি আছ এইবোৰ মোৰ ঘৰত কোৱা কিবা নিঞ্জা টেকনিক নহ'লে মই ৰেষ্ট লৈ থকা দেখিলে তই জগজগাই উঠিবি যে চাইডে ভিতৰত ৰেষ্ট লওঁ এই কিবা বনালে মাতি দিবি হ'বলৈ এই বহ ক'ত যাওঁ হা একদম বহি থাক অ'ৰা ৰাতি পুৱাবলৈহে পাই সাজি কাচি ওলাই দিয়া ন তোমাৰ আৰু মোৰ মাজত এটা মিল আছে বুজিছা তোমাৰ ঘৈনী নাই মোৰো ঘৈনী নাই ঘৈনী থকা হ'লে ইমান ৰাতিপুৱাই ক'ত ওলাবলৈ দিলে হয় দিয়া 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 আহি আছো
ওরা পানটা দিয়াও কাঠা নামরাকে বাকি সাগে আজিকালি নহব দিলানে রাতিবে মাথাটো নষ্ট করি মই তোমাক পয়সা নিদিম বুলি কেতিয়া কলো আগর বাকি বহুত আছে আপনার রাতিবে এখিনি কথা শুনাই দিলা কোয়া কি আছে এটালে দিবলে বাকি ক কি আছে চা 500 মানৰ ওপৰত আছে আপোনাৰ ঠিক আছে দমহা পালে দি দিম সদায়তো তেনেকুৱাই কয় আপুনি টাইমতহে নিদিয়ে আপুনি টাইমত দমহা নহ'লে মই কি কৰিম কোৱাচোন আজি ছমাহে কেনেকৈ চলি আছো সেয়া ভগৱানে জানে আৰু মই জানো এখন বেড শুকানে শুকানে খাই এঘণ্টা মূৰে মূৰে পানী খাওঁ যাতে বেডখন শুকাই থাকে যাতে ভোকটো অনুভৱ নহয় ভেদ মিঠাপতি খাম বাংলাপতি কিয় দিছা গেছ হয় না আপুনি থানাত চাকৰি নকৰে জানো হ'লে কি হ'ব তোমাৰতো টাইমত দিব লাগিব না আগৰ অচি ছাৰজন থাকোঁতে একদম প্ৰব্লেম নাছিল বুজা এই নতুন অচি ছাৰজন অকল তেৰা ৰ'ব না মানুহে একদম দুখ মৰম বুজি নাপায় পাতলা চাপাই দিয়া মুঠা চাপাই কিয় দি দিলা ৰ না তেওঁহে মোৰ পইচাবিলাক হ'লকৈ ৰাখিছে এই নেপায় এইবিলাক কৰিবই মই কৈছোঁ পাপে চুব মই আকৌ তাতে তোলা ৰাখি মানুহ পাতি চলোৱা মানুহ হাতে ৰ'ব না এটা টকাহে দিব পাৰে ৰক ৰক কুইলাগাল লৈ লওক অ জনক কিলাকে দি দিয়া দিয়ক আপুনি পইচাটো আনক মই কিউ আৰ ক'ডত মাৰি দিছোঁ আৰে স্কেনাৰটো দিয়ক গ'ল গ'ল দিয়ক গ'ল দেই আহিছোঁ বাৰু ছাৰ নাহিবই ছাৰ নিজকে প্ৰিপেৰেশ্যন কৰি আছে যে কিহৰ প্ৰিপেৰেশ্যন বি এম আই টেষ্টৰ ঐ কেতিয়া হ'ব টেষ্ট চাওঁ